নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এবাৰ মোৰ ইউটিউব চেনেল কম্পিটিটিভ এক্সাম ডট কমলৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাগে গম পাইছে মই ইতিমধ্যে অসম ছেকেণ্ডেৰী টেটৰ উপযোগী হোৱাকৈ কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াই আহিছোঁ, আৰু এই ভিডিঅ'সমূহ বহুতেই বেছি ইম্পৰ্টেণ্ট হয়। আৰু আপোনালোকে যদি মোৰ সেই আগৰ ভিডিঅ'বিলাক চোৱা নাই, তেতিয়াহ'লে মোৰ চেনেলটোত ক্লিক কৰি ভিডিঅ' ছেকশ্যনলৈ যাব, আৰু তাতেই মোৰ গোটেইকেইটা ভিডিঅ' আপোনালোকে পাই যাব। আশা ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব বুলি, কিয়নো এই ভিডিঅ'সমূহৰ পৰা পৰীক্ষাত বহুত বেছি প্ৰশ্ন অহাৰ সম্ভাৱনা আছে। আজি আলোচনা কৰিবলৈ লৈছোঁ এজন ব্যক্তিৰ বিষয়ে। তেওঁ এজন উপন্যাসিক হয়, লগতে এজন চুটিগল্প লেখক, আলোচনী সম্পাদক আৰু এজন নাট্যকাৰো আছিল। পৰীক্ষাত মানে চিলেবাছখন যদি চাই, তেতিয়া আপোনালোকে দেখিব যে লক্ষ্মীনন্দন বৰাৰ উপন্যাসৰ বিষয়ে আছে। গতিকে মই উপন্যাস ছেকশ্যনটোৰ ওপৰত বেছিকৈ ফ'কাছ কৰিছোঁ। গতিকে আগবাঢ়িছোঁ আলোচনালৈ। তেওঁৰ জন্ম কেতিয়া হৈছিলে? 1932 চনত, মনত ৰাখিব। জন্মস্থান ক'ত জন্ম হৈছিলে? নগাঁৱত। এতিয়া আগবাঢ়িছোঁ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। মই যিকেইটা প্ৰশ্ন লৈছোঁ এইকেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয়, গতিকে আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈকে চাব, নহ'লে কিন্তু আপোনালোকে বহুত প্ৰশ্ন মিছ কৰি যাব। প্ৰথম প্ৰশ্নটো হৈছে, লক্ষ্মীনন্দন বৰাৰ প্ৰথম উপন্যাসখনৰ নাম কি আছিল? এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে, গংগা চিলনীৰ পাখি। আৰু এই উপন্যাসখন 11টা ভাষালৈ অনুবাদ কৰা হৈছিল, আৰু এখন চলচ্চিত্ৰৰো ৰূপ দিয়া হৈছিল, অৰ্থাৎ চিনেমা বনোৱা হৈছিল গংগা চিলনী নামেৰে। এইটো গংগা হয়, কাৰেক্ট কৰি ল'ব, গংগা। আৰু চলচ্চিত্ৰখন কোনে পৰিচালনা কৰিছিল? পদ্ম বৰুৱাই, 1976 চনত, 1976ত। আহিব পাৰে এনেকৈ, লক্ষ্মীনন্দন বৰাৰ কোনখন উপন্যাসক চলচ্চিত্ৰ ৰূপ দিয়া হৈছিলে? তেওঁ উত্তৰটো হ'ব গংগা চিলনীৰ পাখি, আৰু তেওঁৰ প্ৰথম উপন্যাসো সেই গংগা চিলনীৰ পাখিয়ে হয়। বহুত বেছি ইম্পৰ্টেণ্ট। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষ্মীনন্দন বৰাই কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল? বহুত ইম্পৰ্টেণ্ট হয় এইটো। কোনখন উপন্যাসৰ বাবে পাতাল ভৈৰৱী, আৰু কেতিয়া সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? 1988ত, অৰ্থাৎ 1988 চনত তেওঁ পাতাল ভৈৰৱী উপন্যাসৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্ন, লক্ষ্মীনন্দন বৰাই শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ জীৱনৰ ওপৰত কোনখন উপন্যাস ৰচনা কৰিছিল? তেওঁ আপোনালোকে জানেই চাগে লক্ষ্মীনন্দন বৰা শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ আদৰ্শৰে যথেষ্ট অনুপ্ৰাণিত হৈছিল, আৰু সেয়েহে তেওঁলোকৰ জীৱনক লৈ তেওঁ একো একোখন উপন্যাস লিখিছিল। শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ ওপৰত কোনখন লিখিছিলে? জাকৰি নাহিকে উপাম নামৰ উপন্যাসখন লিখিছিল, আৰু মাধৱদেৱৰ ওপৰত কোনখন লিখিছিল? সেহি গুণ নিধি নামৰ উপন্যাসখন লিখিছিল, মনত ৰাখিব। শংকৰদেৱৰ জীৱনৰ ওপৰত জাকৰি নাহিকে উপাম, আৰু মাধৱদেৱৰ জীৱনৰ ওপৰত সেহি গুণ নিধি নামৰ উপন্যাসখন লিখিছিল। পৰৱৰ্তী প্ৰশ্ন, লক্ষ্মীনন্দন বৰাই কোনখন উপন্যাসৰ বাবে অসম সাহিত্য সভাৰ পৰা অম্বিকাগিৰি ৰায়চৌধুৰী বঁটা লাভ কৰিছিল? এইটোও এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। কোনখন উপন্যাসৰ বাবে? জাকৰি নাহিকে উপাম, আৰু এইখন কাৰ জীৱনৰ ওপৰত লিখিছিলে? শ্ৰীমন্ত শংকৰদেৱৰ। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষ্মীনন্দন বৰাই সম্পাদনা কৰা আলোচনীখনৰ নাম কি? কাকতখনৰ নাম কি? তেওঁ কোনখন কাকতৰ সম্পাদনা কৰিছিল? ৰংপুৰ। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন, আপোনালোকে মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষ্মীনন্দন বৰাৰ আত্মজীৱনীখনৰ নাম কি? বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন, এইটো কিন্তু পৰীক্ষাত আহিব পাৰে। কি হয়? তেওঁৰ আত্মজীৱনীখনৰ নাম হৈছে কাল বলুকাত খোজ, মনত ৰাখিব, কাল বলুকাত খোজ। এই আত্মজীৱনীখন জনপ্ৰিয় আলোচনী প্ৰান্তিকত ধাৰাবাহিকভাৱে প্ৰকাশ হৈছিল, মানে খণ্ড খণ্ডকৈ প্ৰকাশ হৈছিল প্ৰান্তিক নামৰ আলোচনীখনত। পৰৱৰ্তী প্ৰশ্ন,
লক্ষীনন্দন বৰাই কোনখন উপন্যাসৰ বাবে সৰস্বতী সন্মান লাভ কৰিছিল? কোনখন উপন্যাসৰ বাবে কায়কল্প? বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন। আৰু কোন চনত? 2008 চনত, মনত ৰাখিব। আৰু এই সন্মান কোনে দিছিল? কে কে বিৰলা ফাউণ্ডেশ্যনে প্ৰদান কৰিছিল। আৰু এই উপন্যাসখন 22টা ভাষালৈ অনুবাদ কৰা হৈছিল, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষীনন্দন বৰাই কোনখন জনপ্ৰিয় আলোচনীৰ সম্পাদক আছিল? কোনখন জনপ্ৰিয় আলোচনীৰ সম্পাদক আছিল? গৰিয়সীৰ সম্পাদক আছিল, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্ন। লক্ষীনন্দন বৰা অসম সাহিত্য সভাৰ কোন অধিৱেশনৰ সভাপতি আছিল? কোন অধিৱেশনৰ আছিলে? বোকাখাট অধিৱেশনৰ। আৰু কোন চনত আছিলে? 1996, অৰ্থাৎ 1996 চনত। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষীনন্দন বৰাৰ প্ৰথম চুটি গল্পটোৰ নাম কি? এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। কি হয়? ভাওনা। আৰু এই চুটি গল্পটো ক'ত প্ৰকাশ হৈছিলে? ৰামধেনু আলোচনীত প্ৰকাশ হৈছিলে, মনত ৰাখিব। লক্ষীনন্দন বৰাৰ প্ৰথম আলোচনীখনৰ নাম কি? প্ৰথম গ্ৰন্থখনৰ নাম কি? লক্ষীনন্দন বৰাৰ প্ৰথম গ্ৰন্থখনৰ নাম হৈছে দৃষ্টিৰূপা। আৰু এইখন প্রকাশ হৈছিলে 1958 চনত, 1958ত। এইখনো মনত ৰাখিব, প্ৰথম গ্ৰন্থখনৰ নাম সুধিব পাৰে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষীনন্দন বৰাৰ জনপ্ৰিয় উপন্যাসসমূহ কি কি? আপোনালোকে কিন্তু এই উপন্যাসসমূহৰ নাম মনত ৰাখিব, কাৰণ দি দিব পাৰে এই উপন্যাসখনৰ মানে কোনে ৰচনা কৰিছিল তেনেকৈ। কি কি হৈছে তেওঁৰ উপন্যাস? গংগা চিলনীৰ পাখি, এইটো গঙা হৈ আছে, আপোনালোকে গংগা কৰি ল'ব। গংগা চিলনীৰ পাখি, আকৌ শৰাইঘাট, মাটিত মেঘৰ চান, বিশেষ এৰাতি, পাতাল ভৈৰৱী, মৎস্য কন্যা। ইয়াৰ ভিতৰত গঙা চিলনীৰ পাখি আৰু পাতাল ভৈৰৱীখন বেছি জনপ্ৰিয় হয়, মানে এই দুখন বেছিকৈ দিয়াৰ সম্ভাৱনা আছে পৰীক্ষাত। পৰৱৰ্তী প্ৰশ্ন। লক্ষীনন্দন বৰাৰ জনপ্ৰিয় চুটি গল্পসমূহ কি কি? ভাওনা, সেই অনুৰাগে, প্ৰেয়সী, এইবিলাক তেওঁৰ কিছুমান গুৰুত্বপূৰ্ণ চুটি গল্প। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। লক্ষীনন্দন বৰাই কোন চনত অসম উপত্যকা সন্মান আৰু পদ্মশ্ৰী সন্মান লাভ কৰিছিল? এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। কোন চনত তেওঁ অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল? 2004 চনত, মনত ৰাখিব। আৰু কোন চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিলে? 2015 চনত। এইখিনিয়ে আছিলে লক্ষীনন্দন বৰাৰ লগত জড়িত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বেছি ধন্যবাদ থাকিল। থেংক ইউ ছ' মাছ।